আমাৰ ইয়াত এই বৰ্তমানৰ যিটো মীন পালনৰ কাৰণে ফিছাৰীৰ যেতিয়া কাম আৰম্ভ হ'ল তেতিয়া আমাৰ বিধায়ক আৰু কেবিনেট মন্ত্ৰী মহোদয় শ্ৰীযুত বিমল বৰা ডাঙৰীয়া আহি স্কুলখনৰ অৱস্থা দেখি দুখ কৰি স্কুলখন মেৰামতিৰ বাবে আৰ্থিক সাহাৰ্য আগবঢ়ালে আৰ্থিক সাহাৰ্য আগবঢ়োৱাত ইয়াৰ দায়িত্ব হিচাপে ল'লে আমাৰ বৰ্তমানৰ মাহমৰা পঞ্চায়তৰ সভানেত্ৰী গৰাকীয়ে দুদিনমান পিছত অঁ ইঞ্জিনিয়াৰ আহি ক'লে যে এইবোৰ ভাঙি দিব লাগে তাৰপাছত এইবোৰ ভাঙি দিয়া হ'ল ভাঙি দিয়াৰ পাছত স্কুলখন ল'ৰা ছোৱালী পঢ়োৱাত বহুত অসুবিধা আহিলে অসুবিধা অহাৰ পিছত এতিয়াও এই টিঙৰ একো ব্যৱস্থা হোৱা নাই আৰু স্কুলখন মেৰামতিৰ কামো একো আগবঢ়া নাই তাৰ কাৰণে আমি দুখিত কিমান দিন হ'ল হৈ গ'ল আজি তিনিমাহমান তিনিমাহমান হৈ গ'ল কিন্তু যিটো গতিত কামৰ কথা কৈছিলে সেইটো গতিত কাম নাই হোৱা আমি দুখ পাইছোঁ কিন্তু যিজন ঠিকাদাৰে বা ঠিকাদাৰে কাম লৈছে তেওঁ কামটো কৰি দিব লাগে পাঠদান ক'ত হৈছে বৰ্তমান এতিয়া ক্লাছৰুমৰ পাঠদান এই চুমনি ফাৰ্মত গ গছ গছনিৰ তলত আৰু তেনেকৈনো জেগাটো নাই এই ফিল্ডতো এই ৰ'দত পঢ়াব নোৱাৰে ল'ৰা ছোৱালী ল'ৰা ছোৱালী বহুত কষ্ট পাইছে আৰু বিশেষ কৰি শিক্ষককেইজনে শিক্ষককেইজনে মোক লগ পাই কৈছিলে কাইলৈ বহিলে গুণ উৎসৱ আহি পাব গুণ উৎসৱৰ কাৰণে স্কুলখন ঠিক কৰি দিব লাগে কিন্তু মই কৈছিলোঁ কিন্তু কওঁতে ক'লে যে নাই এইকেইদিনতে হ'ব এইকেইদিনতে হ'ব কিন্তু হোৱা নাই সেইকাৰণে আমি দুখিত আমি বিধায়ক মহোদয়ক কাটোৰে অনুৰোধ কৰিছোঁ যে এই স্কুলখন অতি সোনকালে মেৰামতি কৰি ল'ৰা ছোৱালীকেইটাক পাঠদানৰ ব্যৱস্থা কৰি দিয়ে